কি হল আমার ব্যাথা আছে নাকি নাই পড় মই তোমাক কিয় ভাবা
তোমালোকে মোক কিমান মৰম দিয়া। আচল কথাটো কি জানা, মই ষ্টেট লেভেলত খেলিব যাব নোৱাৰিম। কিয় নোৱাৰিবা, তুমিতো খেলিবলৈ চিনেক সদায়। কিন্তু খেলিবলৈ যাবলৈ টকা পইচা ড্ৰেছ পাতিও লাগিব, সেইবোৰ মই ক'ত পাম? ইমানবোৰ সা সুবিধা মোৰ মা দেউতাই কেনেকৈ দিব? ধেৰ ডাকৰি, এইবোৰ কথা চিন্তা কৰি কান্দিব লাগে নেকি? প্ৰিঞ্চিপাল ছাৰে কৈছে নহয় সহায় কৰিম বুলি। অকল ছাৰ বাইদেউসকলেও নহয়, আমিও তোমাৰ ওপৰত বহুত আশা কৰিছোঁ। চাবাচোন, তুমি নিজৰ লগতে সকলোৰে নাম উজ্বলাই তুলিব পাৰিবা। তুমি চিন্তা নকৰিবা, মুঠতে তুমি খেলিব যাবই লাগিব। আমি আছো নহয়, তুমি চিন্তা নকৰিবা। তোমাৰ প্ৰব্লেমটো কি আচলতে? বাইক কামৰ পৰা আঁতৰাব কিয় টান পাইছা? অকল ময়ে নহয়, ৰজেও বাইক ভাল নোপোৱা হৈছে। হেৰা, তুমি এই মানুহজনীক কামৰ পৰা আঁতৰাবলৈ কিয় জোৰ দি আছা? আজিকালি ভাল কাম কৰা মানুহ এজনী পোৱাটো কিমান টান তুমি নাজানা নেকি? পাপা, বাইক মোৰ ভাল নালাগে, আৰু বাইৰ ছোৱালীজনী মানে পূজা, তাইক মোৰ অকণো সহ্য নহয়। ৰোজ, তুমি এইবোৰ কথা ক'ৰ পৰা শিকিছা? তোমাৰ লগৰ ছোৱালীৰ বিষয়ে ইমান বেয়াকৈ ক'ব নাপায় নহয়। মায়ে পূজাৰ লগত দৌৰ প্ৰতিযোগিতাত খাইলে যে সেইবাবে খাওঁ। তোৰ কথা অলপ বেছি হৈছে, মুঠতে বাইজনীক আমাৰ ঘৰৰ পৰা বিদায় দিবই লাগিব। চাকৰণী এজনী জীয়েকৰ লগত মোৰ ছোৱালী একেলগে পঢ়িব লগা হৈছে, আৰু সেইখন কেনেকুৱা স্কুল? যধে মধে যাকে তাকে যাৰ তাৰ ল'ৰা ছোৱালীক ফাৰ্ষ্ট পজিশ্যন দি দিয়ে। তাৰ মানে কথা সেইটো। বাৰু, কিবা এটা ভাবিব লাগিব। হেৰা, শুনিছানে হেৰা? আপুনি পালেহি? এইখিনি থৈ দিয়া। শুনিছে, আজি চুঙাটো কাটিলো, এহেজাৰ মানুহে মানে। হ'ব, চিন্তা নকৰিবা, সকলোবোৰ যোগাৰ হৈ যাব। দেউতা, পালাহি? পালোহি মাজনী। হেৰা, পানী এগিলাচ আনাচোন। ৰ'ব, আনিছো। দেউতা, মোৰ কাৰণে তোমালোকে বহুত কষ্ট কৰিব লগা হৈছে। হা মাজনী,
সকলো মাক দেউতাকে নিজৰ ল'ৰা ছোৱালীৰ কথা চিন্তা কৰে। তই যে ষ্টেট লেভেলত খেলিবলৈ পাইছ, সেয়া আমাৰ বাবে কিমান আনন্দ আৰু গৌৰৱৰ কথা। তই আমাৰ কথা চিন্তা নকৰিবি, তই মাথো আগুৱাই যা, নিজৰ লক্ষ্য স্থান নোপোৱালৈকে তই মাথো আগুৱাই যা। দেউতা মাজনী আগুৱাই যা। পূজা, তুমি এনেকুৱা কাম কৰিব পাৰিবা বুলি মই সপোনতো ভবা নাছিলো। মিছা ছাৰ, এইবোৰ মিছা কথা কৈছে। তুমি মনে মনে থাকা, শুনা পূজা, অকল পঢ়া শুনাত ভাল হলে বা খেলা ধূলাত আগবাঢ়িলেই নহব, মানুহৰ চৰিত্ৰ ভাল হব লাগিব। ছাৰ মোক বিশ্বাস কৰক, মই ৰজৰ চেণ্ডেল চুৰ কৰা নাই। যদি তই চুৰ কৰা নাই, তেন্তে মোৰ জ্যামিতি বক্সৰ পৰা গৈ তোৰ বেগৰ জ্যামিতি বক্সত সোমাল কেনেকৈ? পূজাই চুৰ কৰিছে। বৃষ্টিহতি, মোৰ বেগটো পূজাই টিফিন টাইমত খোলা দেখিছিল। হয় ছাৰ, মই আৰু বৃষ্টিয়ে দেখিছিলো। মিছা ছাৰ, এইবোৰ মিছা কথা কৈছে। মই তোমাৰ কোনো কথাই শুনিব নিবিচাৰো। তোমাৰ ষ্টেট লেভেলত খেলিবলৈ পোৱা যদি চিলেকশ্যন আছিল, মই কিন্তু কেঞ্চেল কৰাৰ সিদ্ধান্ত ল'লো আৰু আজিয়ে মই চিলেকশ্যন কমিটি জনাই দিমগৈ। মই পূজাৰ জ্যামিতি বক্সত মোৰ চেণ্ডেল ভৰাই দিছোঁ। ক্ষমা কৰা পূজা, মোক ক্ষমা কৰা। আপোনালোকে আমাক ক্ষমা কৰি দিব। মোৰ বাইক বেয়া নাপাবা, তাই ভাইল হৈ গ'ল। প্লিজ তাইক মাফ কৰি দিয়া। কিয়, সময় শেষ হৈ যোৱা নাই। আমাৰ ৰোজে প্ৰিন্সিপাল ছাৰৰ লগতে সকলোৰে ওচৰত ক্ষমা বিচাৰিব। আৰু মই কথা দিছোঁ, তাই ষ্টেট চেম্পিয়নশ্বিপ খেলিবলৈ পাবই। তাই চিলেকশ্যন কেঞ্চেল হ'ব নোৱাৰে আৰু মই হ'বলৈও নিদিওঁ। পূজা, তুমি মোক মাফ কৰি দিছানে? ৰোজ